হাই গাইজ, ৱেলকাম টু মাই ইউটিউব চেনেল জিন্তু ৰজৰাজ ব্লগ্স। কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ সকলো ভালে আছে, ময়ো ভালে আছোঁ। আৰু আজি খুব ধুনীয়া ঠাইত যাব ওলাইছোঁ, আৰু সেই ঠাইটো দৰঙৰ ভিতৰতে চিপাঝাৰৰ পৰা ওচৰতে, আৰু সেই ঠাইটো হ'ল গৰুখুটিৰাতে। খুব ধুনীয়া পিকনিক প্লেচ এটা আছে, তালৈকে গৈ আছোঁ। বহুত দিনৰ পৰা পিকনিকৰ এটা আয়োজন কৰিম বুলি ভাবি আছিলোঁ, কিন্তু সকলোৰে টাইম নিমিলে। আজি সকলোৰে টাইম মিলিছে আৰু এতিয়া গৈ আছোঁ পিকনিক খাবলৈকে। গোটেই যাবলগীয়া ফাৰ্ষ্ট পিক কুহাটোৰ ঘৰত, পিকু সিহঁতৰ ঘৰৰ পৰা একেলগে গোটেইকেইটা যাওঁ পিকনিক খাবলৈ। চাব ভিডিঅ'টো, চাই আপোনালোকৰ বহুতেই বেছি ভাল লাগিব। মই পিকুহাটো ঘৰ আহি পালোঁ। আহি পাই দেখিলোঁ সকলো চব কামত ব্যস্ত, বাল্টিং ল'লে, তাৰপিছত পানী চানী চব ভৰাই সকলো ওলাই মেলি ৰেডি। মোৰেই মানে দেৰি হৈ গ'ল, আৰু সকলোৱে খৰি চৰি অলপ ফালি ল'লোঁ। ফালি লৈ এতিয়া গৈ আছোঁ পিকনিক প্লেচটোলৈকে। অলৰেডি বহুত দেৰি হৈ গ'ল, ব'লক এতিয়া পিকনিক প্লেচলৈকে। আমি এতিয়া ঘৰৰ পৰা ওলালোঁ, ওলাই চিপাঝাৰত কিবা কিবি অলপ বজাৰ কৰিলোঁ। বজাৰ কৰি এতিয়া গৈ আছোঁ পিকনিক প্লেচ অভিমুখে, যোনখিনি কয় গৰুখুটি। আৰু চিপাঝাৰৰ পৰা আপোনালোকে সময় যাব লাগিব দক্ষিণফালে, এটা ৰাস্তা আছে ঘোঁৰাবন্ধাৰ পৰা, আৰু সেইটোৰে কিছু দূৰ গৈয়ে আহি পালোঁ এতিয়া পিকনিক প্লেচ। আৰু পিকনিক প্লেচ আহিয়ে মানে মোৰ মাথা বেউজ, কি মানে এইবিলাক ইমান ধুনীয়া ঠাই চাৰিওফালে, গোটেই এখন পুৰা মুকলি পথাৰ আৰু পুৰা বগৰী গছ ধুনীয়া। আৰু চাৰিওফালে যিফালে চাই আপোনালোকে পুৰা সেউজীয়াই দেখিব। আৰু আমাৰ গান চান বজাবৰ কাৰণে এইটো লৈ আহিলোঁ, আৰু গোটেই চাৰিওফালে ঝাও বন কহুৱা, আৰু এইটো হ'ল পিকনিক প্লেচ। আহি যুগল পুৰা ফূৰ্তি চুটিত লাগি গ'ল, গোটেইকেইটা ফূৰ্তি চুটি কৰি আছে। আমি যোনটো জেগাত খানা খাইছোঁ তাৰে ওচৰত খুব ধুনীয়া এটা খুটি আছে, এইটো চাওক খুটি ধুনীয়া ব্ৰহ্মপুত্ৰ নদীৰ। সেইটো এইটো আমাৰ যুগল ভাই, গুৱাহাটীৰ পৰা আহিছে খানা খাবলৈ। যুগল কি খবৰ? ভাল দিয়া, তোমাৰ? বঢ়িয়া। এই কেৰাহী ধুই আছো খানা, খানাৰ কাৰণে যুগলে কেৰাহী ধুই আছে। চাওক ধুনীয়াকৈ একদম চাহ বন আছে, চাহ বনৰ মাজত ধুনীয়া খানা এটা খাম, আপোনালোকে চাব, চাই ভাল পাব। এয়া চাওক, আমি মাংস চাংস গোটেই ৰেডি কৰি লৈ আহিলোঁ গোটেইখিনি, আৰু বজাৰ বজাৰ কমপ্লিট হৈ গ'ল। ভিডিঅ'খিনি কৰা নহ'ল, কিবা কিবি দৌৰা দৌৰি হৈ আছিলে, আৰু এতিয়া ধুনীয়াকৈ খানা বনাম, আৰম্ভণি কৰিম। আৰু যুগল ভাই, বাকী বিহু কেনেকুৱা? বিহু পতা চালা নে? বঢ়িয়া বঢ়িয়া, আৰু বিহু চুই ধুনীয়া হৈ গ'ল। এতিয়া ধুনীয়াকৈ এইখিনি কৰি, তাৰপিছত খানা এইখিনি কৰি ধুনীয়া খানা চানা বনাম, আপোনালোকে চাব, ভিডিঅ'টো চাই বহুত বেছি ভাল পাব। এনেই আৰু অলপমান ফূৰ্তি কৰিম আমাৰ খানাৰ প্লেচ। আৰু এইখিনি হ'ল গৰুখুটি বুলি কয়। আপোনালোকৰ যদি দৰঙৰ হয় বা বাহিৰৰ হ'লে আপোনালোকে ইয়াতে আহিব পাৰে, আহি ধুনীয়া খানা খোৱাকৈ আহিব পাৰে। গোটেই চাহ বন আছে, আৰু এটা খুটি আছে আমাৰ চিপাঝাৰ ফালৰ পৰা আহিলে, খুটিটো পাৰ হৈ আহিব লাগে। পাৰ হৈ আহিয়ে আপোনালোকে চান্দাৰ মজাদাৰ ঠাই দেখিবলৈ পাব, বেলেগ আৰু পৰিৱেশ। আমাৰ দৰঙতো বিউটি বহুত আছে, পিকনিক প্লেচ বহুত আছে, আপোনালোকে আহক চাওক ধুনীয়া খানাৰ পৰিৱেশটো আপোনালোকক দেখুৱাম। আপোনালোকে চাব, চাই আপোনালোকৰ বহুতেই বেছি ভাল লাগিব অলপ। আৰু আপোনালোকে যদি এতিয়ালৈকে অহা নাই গৰুখুটিত খানা খাবলৈ, ইয়াতে এক্সপ্ল'ৰ কৰা নাই, আহক গৰুখুটিত খানা খাব, আহক ধুনীয়াৰ পৰিৱেশ। মাকৈ মাকৈ থাকে, এতিয়া মাকৈ হৈ গ'ল, আপোনাৰ মাজত খাওঁতে খাওঁ, আপোনালোকে চাব ভিডিঅ'টো, চাই আপোনালোকৰ বহুত বেছি ভাল লাগিব অলপ। আমাৰ খানাৰ আয়োজন, আৰু এয়া হ'ল ধুনীয়া পিঁয়াজ, নহৰু, নেমু, ভোট জলকীয়া, আৰু এয়া বিলাহী, আলু, এয়া মছলা, চাউল, আৰু এতিয়া মাংস চাউল, এইটো হ'ল ৰিয়েল জুইচ। চাওক এয়া আমাৰ মাষ্টাৰ আছে বাবু ভাই খানাত। আৰু আপোনালোকে যদি অহা নাই তেতিয়াহ'লে এটা পিকনিক খোৱাকৈ আহিব পাৰে, দৰঙতে খুব ধুনীয়া চিপাঝাৰৰ পৰা একেবাৰে ওচৰত আছে পিকনিক প্লেচটো, আহক আহি আপোনালোকৰ বহুত বেছি ভাল লাগিব। এয়া লৈ লৈছোঁ ৰিয়েলৰ জুইচ আৰু চিকেন ফ্ৰাই, আৰু চিকেন ফ্ৰাইটো খালে খুব টেষ্টি হৈছে। আৰু অলপ অলপকৈ এতিয়া পানী দিব বাও ভায়ে, ধুনীয়াকৈ বনাই থাকিব। আৰু যেতিয়া আমি খানা খাওঁ বাও ভায়ে বনাই খুব ধুনীয়া বনায়, আৰু হৈ গ'ল আমাৰ চিকেন গ্ৰেভি। আৰু গ্ৰেভিৰ কালাৰ দেখি আপোনালোকে অনুমান কৰিব পাৰিছে চাগে কিমান ধুনীয়া হৈছে গ্ৰেভিৰ কালাৰটো। আৰু এনেকৈ মুকলি ঠাইত এনেকৈ খানা খোৱাৰ মজাটোৱেই মানে সম্পূৰ্ণ সুকীয়া। আৰু এয়া আমাৰ সম্পূৰ্ণ খৰিত বনাইছোঁ, এয়া ভাত হৈ আছে, আৰু ভাতটো ধুনীয়াকৈ বনাইছে যুগল ভায়া। আৰু এয়া হৈ গ'ল আমাৰ সম্পূৰ্ণ চিকেন ভাতৰ লগত খোৱাৰ পৰা, এতিয়া ভাত খাব লৈছোঁ। এয়া ভাত আৰু চিকেন, আমাৰ বেলেগ একো আইটেম নাই, ভাত চিকেন ধুনীয়াকৈ খাই লওঁ। আৰু দেখিছেনে পিছফালে কেনেকুৱা ঝাওবন, ঝাওবনৰ মাজতে আমি খানাটো আয়োজন কৰিছোঁ। আপোনালোকৰ কেনেকুৱা লাগিলে ভিডিঅ'টো কমেণ্টত জনাবচোন, যদি ভাল লাগিছে শ্বেয়াৰ কৰিব।